যিমানে ৰাজনীতি নকৰক কিয় যিমানে বদনাম নাগাক কিয় যিমানে যি নকৰক কিয় মৰিও অমৰ আমাৰ মৃত ৰাজীৱ শদিয়া আৰু ৰাজীৱ শদিয়া জিন্দাবাদ ৰাজীৱ শদিয়া জিন্দাবাদ ৰাজীৱ শদিয়া জিন্দাবাদ আমাৰ সকলোৰে মৰমৰ মৃত ৰাজীৱ শদিয়াৰ স্মৃতিস্তম্ভৰ কাম পূৰ্ণগতিত চলি আছে আৰু এই খবৰটোক দিছে কোনে জানেনে আমাৰ শিৱসাগৰৰ বিধায়ক অখিল গগৈদেৱে গুড মৰ্ণিং নমস্কাৰ জনাই আৰম্ভ কৰিছোঁ আন এটি নতুন ভিডিঅ' আৰু সঁচাকৈ আজি থামলেনখন দেখি নিশ্চয় গম পাইছে নহয়নে মই কি ক'বলৈ ওলাইছোঁ আৰু চাওকচোন সুন্দৰকৈ কামৰ ফটোখন দেখাই ল'লোঁ আৰু আগবাঢ়িছোঁ ভিডিঅ'টোলৈ আৰু এই কামভাগৰ সম্পূৰ্ণ দায়িত্ব লৈছে অখিল গগৈদেৱে আৰু অখিল গগৈদেৱে যিহেতু কাম মানে ৰাইজৰ কামতে ব্যস্ত থাকিব লাগিব আৰু সেইটো কাৰণে কি কৰিছে তেওঁ আমাৰ কৃষক মুক্তিৰ সাধাৰণ মানে টেচৰী কৃষক মুক্তিৰ সাংগঠনিক সম্পাদক উমানন্দ মুদৈ মৰাণক অৰ্পণ কৰিছে যে তেওঁ অতি সোনকালে কামখিনি শেষ কৰি দিব লাগে আৰু বহুত ভাল লাগিছে এই খবৰটো শুনি সঁচাকৈয়ে আৰু এইখিনিতে কওঁ আপোনালোকে কিছুমানে কৈছে আপুনি বোলে চিনি নাপায় কেইদিন হৈছে আমুক তামুক কিবা কিবি কয় ৰাজীৱ শদিয়া লৈ মই টি আৰ পি লৈ আছোঁ কিবা এইবিলাক কৈ থাকে কিন্তু সেইবিলাক যিমানেই কওক মোৰ এইখন কাণেদি সোমাই এইখন কাণেদি ওলায় কিয় জানে কাৰণ আজিৰ পৰা বহুত বছৰৰ আগতেই ৰাজীৱ শদিয়াৰ লগত আমাৰ এটা সম্পৰ্ক আছে নাই কৃষক মুক্তিৰ লগতো বা ৰাইজৰ দলৰ লগতো গতিকে তেতিয়াৰ পৰা তেওঁক আমি উতঃপ্ৰোতভাৱে মানে জানো বা আমাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আৰু আমাৰ অধিৱেশনসকল মানে অধিৱেশনবিলাকত তেওঁৱেই মানে প্ৰথমতে গীত পৰিৱেশন কৰিছিলে আৰু সকলোৱে জানে নে নাজানে নাজানো কিছুমান ধদুৱা কিছুমান ধদুৱাই এইবিলাক কথা গম নাপায় সেইকাৰণে মোক চাগে তেনেকৈ কয় কমেণ্ট কৰে তাত মোৰ ক'ব লগা নাই কিন্তু সেই কথাটো কৈ দিলোঁ আৰু ৰাজীৱ শদিয়া হ'ল জাতি মাটিৰ এজন শিল্পী আৰু সেইকাৰণে অখিল গগৈদেৱৰ লগত তেওঁ এটা ভাল সম্পৰ্ক আৰু অখিল গগৈৰ লগত ভাল সম্পৰ্ক মানে আমিও অখিল গগৈয়ে হেৰি সেইবুলি বুলি নহয় মানে জাতি মাটিৰ হকে যোনে মাত মাতে তাতহে আমি ছাপৰ্ট কৰোঁ গতিকে তেনেকুৱাই এজন নেতা হ'ল অখিল গগৈ আৰু সেইকাৰণে আমি অখিল গগৈক ভাল পাওঁ আৰু সেই ৰাজীৱ শদিয়াও তেনেকুৱাই এজন মানে শিল্পী বুলিয়ে কৈছোঁ আৰু দেই কাৰণ তেওঁ গীত মাতৰ পৰা আদি কৰি শিল্পীৰ মানে পৰিচয়টো পায় আং বাং গাই পেলাই মানুহৰ ওচৰত জনপ্ৰিয়তা হোৱা নাই গতিকে তেওঁক মানুহে চিনি নোপোৱা কাৰণ মূল কাৰণটো আছিলে এইটো কাৰণ তেওঁ জনতাৰ হকেহে গীত গায় তেওঁটো আং বাং কাৰোবাক লৈ পেলাই গান নাগায় নহয়নে ফকটীয়া গান নাগায় গতিকে তেওঁক কোনোবাই কিবা সমালোচনা কৰে কিবা কৰে তাত আমাৰ ক'ব লগা নাই কিন্তু এটা মানে আশা কৰিছোঁ যাতে কম কামখিনি তেওঁ সম্পূৰ্ণ হয় আৰু গোটেই ঘৰ খনৰ মানে চোৱা চিতা দায়িত্ব কিবা যদি মানে অসুবিধাৰ সন্মুখীন হয় বা কিবা হয় সেইখিনি সেই তেওঁক দিছে আমাৰ সাংগঠনিক সম্পাদকজনক দিছে ভাল লাগিছে তেওঁ যাতে আশা কৰিছোঁ সম্পূৰ্ণকৈ সুন্দৰভাৱে নিয়াৰিকৈ কামভাগ চলাই নিয়ে আৰু যোনে যি পাৰে তেনেকৈ সহায় কৰি পেলাই কামখিনি কৰাইছে কাৰণ অখিল গগৈৰো টকা নাইকিয়া কাৰণ কিয় কিছুমানে কয় আমুক তামুক কয় কিন্তু তেওঁক আমি ভালকৈ জানো তেওঁ দৰমহা ক'ত ক'ত যায় তেওঁ মানুহজনীৰ পৰা টকা লৈ পেলাই আকৌ বেলেগক দিয়েহে গতিকে যোনে যি নকওঁক সেইবিলাক নাই কিন্তু প্ৰয়াত আমাৰ ৰাজীৱ শদিয়াৰ হৈ পেলাই যিখিনি কামত আগবাঢ়িছে ভাল লাগিছে আৰু এটাই আশা কৰোঁ যে ভবাতকৈ আৰু বেছি অলপ ভাল হয় এইখিনিতে আপোনালোকক আৰু এটা ভাল খবৰ দিওঁ আহি আছে মেডাম মেফি নহয়নে আৰু এই মেডাম মেফিতে ত্ৰিছ জানুৱাৰী শিৱসাগৰ আমগুৰি লালিম চাপৰিত তাই পাই আমাৰ মিত্ৰ ৰাজীৱ শদিয়ালৈ এটি বঁটা আগবঢ়াইছে আৰু এই বঁটাটিৰ নাম কি জানেনে বীৰ পাং ৰাও বঁটা গতিকে কিমান ভাল খবৰ চাওকচোন কিন্তু ভাল খবৰ বুলি ক'লেও এটা ছাইডৰ পৰা চকু সেমেকি আহে কিয় জানেনে তেওঁ যদি জীৱিত অৱস্থাত এইবিলাক সন্মান পালে হয় তেতিয়াহ'লে আৰু বহুত ভাল লাগিলে হয় কিন্তু যি কি নহওক মানুহে তেওঁক মনত ৰাখিব কোনেও পাহৰি যাব নোৱাৰে আৰু এতিয়াহে সকলোবিলাক কথা ওলাইছে যিমানবিলাক মানে সুন্দৰ সুন্দৰ গীত জাতিৰ হকে যিবিলাক সুন্দৰ সুন্দৰ গীত সেইবিলাক সকলো আছিলে আমাৰ ৰাজীৱ শদিয়াদেৱেই গোৱা আৰু মৃত্যৰ পিছতহে গোটেইবিলাক ওলাই পৰিছে আৰু ছ'চিয়েল মিডিয়া হওক বা নিউজ চেনেলবিলাক হওক চবেই নহয়নে আৰু নিউজ চেনেলে প্ৰচাৰ নকৰা কাৰণটো জানেই নহয়নে আজিকালি নিউজ চেনেলবিলাক হ'ল কি মামাৰ হাতৰ মুঠিত গতিকে হাতৰ মুঠিৰ পৰা তেওঁলোক ওলাই আহিব নোৱাৰে আৰু একেদিন হৈ চৈ লগাই পেলাই মানে বিপথে পৰিচালিত কৰিবলৈ বিচাৰিছে যিমানেই বিপথে পৰিচালিত নকৰক কিয় যিমানে যি নকৰক কিয় সুন্দৰ কাম কৰি আছে সকলো জনতাই মিলি পেলাই কোনেও তেওঁ এৰি দিয়া নাই আৰু ভৱিষ্যতে এইটোও আশা কৰোঁ যাতে তেওঁ উঠি অহা কণমানিটো বা মানুহগৰাকীৰ কিবা এটা সংস্থাপন হয় ল'ৰাটোতো অকণমানিকাই হৈ আছে গতিকে তেওঁক ভগৱানে ডাঙৰ দীঘল কৰক তাকেই কামনা কৰিছোঁ এইখিনিতে এটা কথা কওঁ মই এইখিনি কথা কৈ থকাৰ কাৰণে কিছুমানে ভাবিব অখিল গগৈহে দিছে নেকি আমুকেও দিছে তামুকেও দিছে তেনেকৈ ক'ব ন গতিকে মই কওঁ শুনক এতিয়া বহুত আহিছে ওলাই পেলাই মানে হেৰি কৰিবলৈ কিবা কিবি সহায় সহযোগ কৰিছে বহুত ভাল কথা আহিছে আৰু সেইবিলাক যিবিলাকে দিছে সেইবিলাকে কিন্তু জাতিৰ হকে মাত মতাবিলাকেহে দিছে দেই আৰু জাতিৰ হকে মাত নমতাবিলাকে নিজৰ পকেট গৰম কৰাবিলাকে কিন্তু তাত কোনেও সহযোগ কৰা নাই এইখিনিতে সেইটো কথা উনুকিয়াই থলোঁ আৰু পিছত মোক কিবা বেয়া কমেণ্ট কৰে কিবা কৰে কৰি থাক ডেম কেয়াৰ ডেম কেয়াৰ বুলি এটা কথা আছে নহয় গতিকে ডেম কেয়াৰ যোনে যি নকৰক কিয় সেইটোৱেই ক'লোঁ যদি তেহেঁতৰ ইমান মানে দৰদ আছিলেই আজিলৈকে কোনোবা এজন শিল্পীয়ে কোনোবা এজন শিল্পী বুলি ক'বলৈ গ'লে ইয়াতো আৰু বহুত আছে এগৰাকীমান শিল্পীয়ে বাৰু মাত মাতিছে তাৰ মাজতে বহুতবিলাক নাই আৰু অতিকৈ দুখৰ বিষয় যদি ক'লা বগা বিচৰাই নাই তেন্তে হ'লে হিমন্তই একবাৰ হ'লেও মাত দিলেনে নিশ্চয় নিদিলে গতিকে বুজিবলৈ আৰু কি থাকে আমাৰ এই জনতাৰ বুজিবলৈ আৰু একো বাকী নাই মই আকৌ এইখিনি কথা কোৱাৰ লগে লগে অন্ধভক্তসকল জঁপিয়াই আহিব কাৰণ ৰুণজোনৰ পোকৰটোত ইমান টেষ্টি পাইছে অলপ দিনৰ পৰা যেতিয়াৰ পৰা মই ৰাজীৱ শদিয়াৰ ভিডিঅ' দিবলৈ লৈছোঁ তেতিয়াৰ পৰা ৰুণজোনৰ পোকৰ গুখিনি সৰিবলৈকে নাপায় এ একদম থাপ মাৰি ধৰে আৰু মই সেইদিনাখন তেহেঁতক কৈছিলোৱেই দেই মোৰ ঘৰত এতিয়া চাৰি পাঁচটা লেট্ৰিন হ'ব মোক যোনখিনিয়ে বেয়া কমেণ্ট কৰক সেইখিনি আহি যাবি দেই চাফা কৰিবলৈ দৰমহা দিম বাৰু এনেই নালাগে দেচোন দৰমহাতেই কৰিব লাগিব নহ'লে বিনামূলীয়াকৈ বিচাৰিলে আকৌ তহঁতে বিনামূলীয়াকৈ কিবা বিচাৰিবি নহয় গতিকে তহঁতক দৰমহা দি পেলাই ৰাখিম কাৰণ মোৰ ঘৰত বেলেগ কুকুৰ নাৰাখোঁ মই তহঁতকেই ৰাখিম আৰু কুকুৰে এইখিনিতে কওঁ শুন কুকুৰে সদায় আঁঠুৰ তলত কামুৰিবি যিমানেই বেয়া কমেণ্ট নকৰোঁ যিমানেই যি নকৰ ৰুণ যোনে ভিডিঅ' বনাই থাকিব বনাই আছে আৰু ভৱিষ্যতেও বনাই যাম যেতিয়ালৈকে মই নমৰোঁ মোৰ ঘৰৰ মানুহৰ একো প্ৰব্লেম নাই বা বেলেগৰ মানুহৰ একো প্ৰব্লেম তহঁত ওপৰোৱাকৈ কি মোৰ মতা নেকি তহঁতৰ দমত মই যে ভিডিঅ' নবনোৱাকৈ থাকিম তহঁতৰ বেয়া বেয়া কমেণ্ট পাই কি মই মানে তল মূৰ কৰি থাকিম বুলি ভাবিছা নেকি এই এই ৰুণযোৰ সেইবিধৰ নহয় আকৌ হা এই ৰুণজোনে ঘাত প্ৰতিঘাত বহুত পাই আহিছে কাকো কেয়াৰ নকৰে কোনোবাই মোক বেয়া পায় বেয়া কয় সেইবিলাক তেহেতৰ মিটাৰ মোৰ লগত সেইবিলাক খাতিৰ পাতি নাই গতিকে মোৰ বন্ধুসকলেতো সেইবিলাক নকয় বাৰু আৰু মই এইখিনিতে কওঁ দেই মোৰ বন্ধুসকলো যাতে আগবাঢ়ি যায় সুন্দৰকৈ আৰু কওঁ তেওঁলোককো ভিডিঅ' দি থাকিবলৈ কোনোবাই কিমান কয় তেওঁলোককো বহুত বেয়া বেয়া কম মানে কিছুমান কমেণ্ট কৰে কৈছে কেইবাগৰাকীও কিন্তু ক'লেও লাভ নাই তেওঁলোকে তেওঁলোকৰ কাম কৰি গৈ আছে আৰু কিছুমান ভয়াতুৰ মানুহ থাকে ভয়াতুৰবিলাকে নবনাব তেওঁলোকক মই কৈছোঁ ভয় কৰিব নালাগে নিজৰ কাম নিজে কৰি গৈ থাকক যিমানেই যি নকৰক সত্য সদায় জয় বুলি এষাৰ কথা আছে গতিকে আপোনালোক সত্যৰ সদায় জয় হ'বই গতিকে ডেম কেয়াৰ আপোনালোকে ভিডিঅ' বনাই গৈ থাকক গতিকে ভিডিঅ'টো আৰু আগবঢ়াই গৈ নাথাকোঁ বেছি দীঘল হ'লে আমনিও লাগিব আপোনালোকৰ নহয়নে বাৰু আৰু মোৰো যিহেতু কাম আছে কালিলৈ আছে বাৰ্থডে' বেছিকৈ বেছি ডাঙৰকৈ নাপাতোঁ কমকৈ মানে মানুহ মাতিম যেন তেনে নাম গোৱাম এতিয়া হেৰি কৰোঁহে বাৰু আলোচনাটো কৰি লওঁহে কাৰণ আমাৰ ইয়াৰো মানুহবিলাক চব কামে কাজে যায় ন আৰু কিছুমান বিহু সময় যিহেতু ফুৰিবলৈ যায় গতিকে চাই লওঁ কিমান কি হেৰি হয় মানুহ আহে সেইখিনিয়ে কথা আৰু আজিলেই বেছি বহল নকৰি মানে চমুৱাই পেলাই সামৰণি মাৰিবলৈ বিচাৰিছোঁ গতিকে আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পায় তেন্তে হ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি পাৰে ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই